হে কৃপাল গুরুমূর্তি বা বান্ধব আই সমস্ত, আমি ক্রমশ আগবাই অহা শ্রীমৎ ভাগবত শাস্ত্রর পাঠ বিশ্লেষণ অনুষ্ঠান ভাগলৈ আপনা সবক সেবা জানাইছো। আজি আমি পাঠ বিশ্লেষণ আগবহাবলৈ লৈছো ভাগবতর ষষ্ঠ স্কন্ধর অজামিল উপাখ্যানর ষোল্ল নম্বর ভাগি পাঠ পর্যালোচনা দুলৰি চন্দ। আজির পাঠ আছে যমর দ্বারা জীবর অধিকার কথন। হে নিগদ দেখুক শুনা পরীক্ষিত, এ কৃষ্ণ কথায় এ যমর বচন শুনি পুনরপি, এ পচিলা কম স্নে দূত, ও বিষ্ণু ভকত নসাপি গোপাস, এ তোমার হে ভালো মতে আবে সিনায়ক প্রভু, হে আমার যে যম রজায় তিনিজন যমদূতক বুঝালে যে হরির নির্গুণ নাম ধরণ, কেবল বারোজন বৈষ্ণবেহে ভগবন্তর কৃপা পাইছিল, এই নাম বস্তুই হল সকল পাপর শ্রেষ্ঠ পায়চিত্র আর পুণ্য সঞ্চয় করার আটাইতকৈ শ্রেষ্ঠ ব্যবস্থা। অজামিল নামর উপবৃত্ত বলে ভবা বেইচাত পতিত হওয়া সেই জীবাত্মাটক ধরি বান্ধি আনি বলে লওঁতে যেতিয়া তেওঁর কনিষ্ঠ পুত্র নারায়ণক আইহ নারায়ণ বলে মাতিলে চারিজন বিষ্ণুদূতে আহি তিনিজন যমদূতক কঠোরভাবে প্রহার করিলে আর অজামিলর জীবাত্মা কাকু পুনর দেহর তত্ত্ব প্রতিষ্ঠা করে দিলে। যম রজাক আহি কান্দি কাটি আপত্তি দিলে যে আপনি ধর্ম রজা, আমি আপনার সেবক, আর সেই পাপীজনের জীবনক আমি আনিবলে যাক আমার তো কোনো ভুল হওয়া নাছিলে, কিন্তু ইমান শক্তিমন্ত আমাক মৃত্যু সম যান্তনা দিয়া সেই তিনি চারিজন কোন আসিলে আর কি কারণেনো আইহ নারায়ণ বলে কোয়ার বাবেই সেই জীবটিক ইমান উদ্ধার করিলে। তেতিয়া যম রজা এই তিনিজন যমদূতক বেদর রহস্য ভগবানের নির্গুণ নাম ভক্তির তত্ত্ব হরি নামর শক্তি আর সামর্থ্য যমর দূতর কোট কোট অধিকার আছে এই সমস্ত কথা যমদূত তিনিজনক ধর্মরতা যমে এটা বুঝাই কৈছে। আর এই কথা কি
পাণ্ডৱৰ নাতি পৰীক্ষিতক তেখেতৰ গুৰু ভগৱান শুকদেৱে কৈছে যে নিগদতি শুক শুনা পৰীক্ষিত কৃষ্ণ কথা কদব হেৰা পৰীক্ষিত নৃপতি বা ৰজা কৃষ্ণৰ কথা হল অতি অদ্ভুত যমৰ বচন শুনি পুনৰপি পুচিলা সমস্তে যমৰ বাক্য শুনি পুনৰ আকৌ যমদূত তিনিজনে যমদূতবিলাকে প্ৰশ্ন কৰিলে বিষ্ণু ভকতৰ নচাপিব পাহ তোমাৰ আজ্ঞা কলোৱে যে বৈষ্ণৱসকলৰ কাষলৈ বাৰু আমি যমদূতবিলাক নেযাওঁ যিহেতু তুমি আমাক আজ্ঞা কৰিছা সেইফালে যাবলৈ আমাক বাৰণ কৰিছা বা বাধা দিছা ভালমতে আবে চিনায়ুক প্ৰভু আমাৰ যিটো পঢ়ে আপুনি এতিয়া আমাক ভালদৰে বুজাই দিয়কচোন আমি ক'ত ক'ত গৈ জীৱবিলাকক শাস্তি দিবলৈ আনিব পাৰিম মনুষ্য কোন মহাপাপী এটাকো জানিবাক লাগে চাৰি মহা হিতোষী ধৰ হাতত ইবাৰ বৰ্তিনো ভাগে একাক আনি ভঞ্জাইব যাতনা কাত কোন দায় আছে হে ভালমতে মুত কহিবাইবাৰ হে সমূলে মৰিব যমদূত তিনিজনে ধৰ্মৰজা যমক কৈছে যে মনুষ্যৰ মধ্যত কোন মহাপাপী আমি তাক জানিব লাগিব সেই চাৰিজন সিদ্ধৰ হাতত এইবাৰ আমি কোনোমতে বাচি আহিলোঁ বৰ্তি আহিলোঁ কাক আনি ঐত ভুঞ্জাইবোৰ যাতনা কাক কোনত দায় আছে এই যম নগৰলৈ সংযমনী নগৰলৈ আনি কাক আমি যান্ত্ৰনা ভোগ কৰাম কেনেধৰণৰ জীৱবিলাকে পাপ কৰিছে বুলি আমি পৰিচয় পাম সেই আমাৰ ৰজা যম আপুনি ভালদৰে আমাক সেইখিনি বুজাই কওক তুতৰবচন শুনি বলি লন্ত জমে থিৰ কৰি মতি যাতয় অধি কাৰয় আমাৰ কহিব শুনিবে দূত সম্প্ৰতি হে ব্ৰহ্মা মহাদেৱ যাক কৰে শিৱ আচন্ত কৃষ্ণ ঈশ্বৰ তান্ত পৰে আৰু দেৱকে শুনাহি অ আমি উজাৰ কি যমদূত তিনিজন যম ৰজাই ভালদৰে বুজাই কৈছে যে আমাৰ আৰু সেই যমদূত তোমালোকৰ
কেনেকুৱা ধৰণৰ জীৱক শাস্তি দিবৰ বাবে অধিকাৰ আছে মই তোমাক কওঁ শুনা যে যিজন ভগৱানক ব্ৰহ্মা মহাদেৱ আৰু মই যম আদিও সৰ্বদা আমি উপাসনা কৰোঁ আমি সকলো সেইজন ভগৱান কৃষ্ণৰ আমি কিংকৰ অথবা আমি সেৱক গতিকে এইজন ভগৱান কৃষ্ণৰ বাহিৰে এই জগতত বেলেগ কোনো শ্ৰেষ্ঠ দেৱ নাই শনক শনন সিধেয়া ৰাধন্ত যাহাৰ পদ কমল হেন মাধৱৰ চৰণ সেৱাত বিমুখ যেতু নিষ্কল নৰকৰ পথ এইটো গৃহবাস অতেশে ৰতি সদায় অতাক ধৰিয়ান পাতকি প্ৰধান তাতে আছে মোৰ যম ৰজা এতিয়া তিনিজন যমদূতক বুজাই দিলে যে সংসাৰৰ গৃহ অন্ধকূপত পৰি যিসকল হৰি বিমুখ হৈ যিসকল নিষ্কল অৰ্থাৎ স্খলিত হৈ গৈছে সেইসকল জীৱই ভগৱান কৃষ্ণক কোনোদিন ভক্তি নকৰে আৰু তেওঁলোকে এই দেহৰ তত্ত্বলৈ আহিও হৰিৰ নাম বস্তু বা ভগৱান কৃষ্ণৰ পৰিচয় লাভ নকৰি ভগৱন্তৰ নাম গুণ শ্ৰৱণ কীৰ্তন নকৰাৰ লগতে হৰিৰ প্ৰতি তেওঁলোকে কোনোদিন কৃতজ্ঞতা প্ৰকাশ নকৰে গতিকে সেইসকল জীৱ হ'ল নৰককামী জীৱ যি মহান ঈশ্বৰ মাধৱৰ নাম স্মৰণ নকৰে মাধৱক ভক্তি আৰু উপাসনা নকৰে যিজন ভগৱান কৃষ্ণক ব্ৰহ্মা মহাদেৱ শনক সনন্দ সনাতন সনত কুমাৰ আদি সিদ্ধসকল আৰু মই যম আদিও সেইজনৰ সেৱক হৈ কিংকৰ হৈ সেইজন ভগৱানৰ চৰণ সেৱা কৰোঁ সেইজন ভগৱানক যি স্মৰণ নকৰে যি ভক্তি নকৰে হীৰা চন্দ্ৰ সেইবিলাকেই হ'ল পাপী জীৱ সেই জীৱবিলাকক তোমালোকৰ অধিকাৰ সাব্যস্ত কৰিব পাৰিবা গতিকে হৰি ভকতি কেৱল মুখ্যৰ দ্বাৰ হৰি ভকতি কেৱল পাপ মোচন কৰাৰ উপায় নহয় হৰি ভকতি ধৰ্ম যমৰ দৰে বৈষ্ণৱে যিদৰে যম দণ্ড ধাৰণ কৰি সমস্ত জীৱৰ আয়ুৰেখা হৈ প্ৰতিপালন কৰে সেইজন বৈষ্ণৱৰ তত্ত্ব তিনিজন যমদূতক দান কৰাৰ চলেৰে সমস্ত মানৱকেই যেন কৈছে যে যি হৰিত ভকতি নকৰে কৃষ্ণৰ চৰণ সেৱা নকৰে সেইবিলাক নাৰুকী জীৱ সেইবিলাক জীৱক যমৰ সংযমনী নগৰলৈ নি তিনিজন যমদূতে বৰ কঠোৰ শাস্তি দিব ধৰ্ম কৃষ্ণ গুণ নাম নাথাকে যাৰ জীৱাত জগততা ৰণ কৃষ্ণৰ চৰণ নিচিন্তে যিটো হিয়াত ঈশ্বৰ কৃষ্ণক
বারে কোন করে প্রণাম যেটো নিষ্ফলে তাক ধর চাপি সেহি মহাপাপি অবানি আন হাতে গলে ধর্ম রজা জমে তিনিজন যমদূতক কৈছে যে অজি অতি অনুপম কোমলৰো সুকোমল পরম মঙ্গলময় ভগবান কৃষ্ণৰ নাম যিজনৰ জীৱাত নাথাকে জগতৰ তাৰণ জগতৰ কাৰণ জগতৰ জীৱন এই ভগবান কৃষ্ণক যিজনে হৃদয়ত চিন্তা নকৰে আৰু যিজনে ভগবান কৃষ্ণৰ চৰণত ভক্তিভাৱে প্ৰণাম আৰু সেৱা নকৰে হে যমদূতসকল সেই নাৰকী জীৱবিলাকক তোমালোকে এই যমনগৰত আনি শাস্তি দিব পাৰিবা অৰ্থাৎ যমৰ দূতে কাক ধৰি বান্ধি আনি সংযমনী নগৰত কঠোৰ শাস্তি দিব পাৰে ভাগৱতৰ ষষ্ঠ স্কন্ধ অজামিল উপাখ্যানৰ তত্ত্বত জীৱৰ তত্ত্বলে আহি ভগৱান কৃষ্ণক ভকতি নকৰা জীৱবিলাক নাৰকী জীৱ এইবিলাক জীৱই নৰকত কঠোৰ যমদন্তনা ভোগ কৰিব লাগে এই কথা ধৰ্মৰা যমে তিনিজন যমদূত জনাইছে বৈষ্ণৱ দেখি করে অবহাস ভকতি পথ কনিন্দে হিতু দুর্জনর যেন হরি নামে হয় মক কানত বিন্ধে এ সংসার মধ্য তাত পরে পাপি অরে কোজন নাই এ নুসুধিবি তাক আন লোহার ডাঙে গো জমে যমদূত তিনিজনক জনালে কৃষ্ণৰ কীৰ্তন বৈষ্ণৱক দেখি অৰৈ উপহাস ভকতি পথক নিন্দলৈ বৈষ্ণৱক দেখি যি উপহাস কৰে এই নিৰ্গুণ নাম বস্তুৰ আশ্ৰয়েৰে এই ভকতিৰ পন্থ যিসকলে নিন্দা কৰে সিটো দুৰ্জনৰ যেন হৰি নামে সম্যক কানত বিন্ধুৱে সেই দুৰ্জনসকলক হৰিৰ নাম বস্তুৱে কানত হুলে বিন্ধা দি আক্ৰমণ কৰে সংসাৰৰ মধ্যত তাত পৰে পাপী আউৰ একোজন নাই এই সংসাৰৰ মাজত সেইজনতকৈ আৰু এজন মহান পাপী বেলেগ নাই বুলি তোমালোকে চিনি ল'বা নুসুধিবি তাক আন যাতনা মোক একো সুধিব নালাগে কি যাতনা দিম বুলি এই যমনগৰত যিমানবিলাক যান্ত্ৰনা আছে সকলো যান্ত্ৰনাই সেই জীৱক দিব পাৰিবা আৰু কঠোৰ লোহাৰ টাঙেৰে সেই জীৱাত্মাক কোবাই কোবাই কষ্ট দিব পাৰিবা যমৰজা পাপী জীৱবিলাকক শাস্তি দিয়াৰ বিধান আৰু লগতে কোনবিলাক জীৱ যমে যমৰ দূত কাষলৈ গৈ আনিব নোৱাৰে সেই সমস্ত তত্ত্ব ভাগৱতৰ ষষ্ঠ স্কন্ধত হৈছে জীৱশুদ্ধি আত্মশুদ্ধি ঈশ্বৰ যম যমদণ্ড ধাৰণ কৰি
আমাক প্ৰতিপালন কৰি থকা আয়ু ৰেখা ৰূপী শক্তি যমদূত কফ বাত পিত্ত স্বৰূপ আমাৰ দেহত থকা তিনিটা তত্ত্ব এই তিনিটা তত্ত্বকো ঈশ্বৰমুখী যদি কৰি ল'ব পৰা যায় তেতিয়াহ'লে আত্ম সংযম হ'ব মন সংযম হ'ব বাক্য বচন সংযম কি হ'ব এই সংযম সাধনাৰে ঈশ্বৰ তত্ত্বৰ ভকতিৰে জীৱই আনন্দময় পথত যদি সন্ধান কৰি ল'ব পাৰে এই নগৰ সংযমনী নগৰ হয় কিন্তু তাত যমৰজা বাস কৰিও এই তিনিজন যমদূতক ভাগৱত কথা শুনাই আছে এই যমৰ দূতেও ভগৱন্তৰ স্পৰ্শ লৈ তাৰ শক্তিৰ যোগেদিহে এই পাপীবিলাকক শাস্তি দিব পাৰে সিটো দুৰাচাৰ পাপ অকৃষ্ণৰ কীৰ্তন নকৰি জীনৰে আনসে ধৰ্ম আচৰে কৃষ্ণৰক হাত কান ন পাতয় অধম যিটো পামৰে হে ভকত ৰজত পাতক পলাই অক্ৰাহন্তে হুমনিচা হে পলাইবা ৰপুৰি নপায়া খোজিলুৰি অগয়া তাত কৰ বা কৃষ্ণৰ কীৰ্তন যিজনে নকৰে আন ধৰ্ম যিজনে আচৰণ কৰে কৃষ্ণৰ কথাত যিজন অধম পাপমতীয়ে কাণ নিদিয়ে ভকতৰ য'ত পাতকবিলাক পলাই হোমাহুমি কৰি বাহিৰ হোৱাৰ ব্যৱস্থা থাকে সেই পুণ্যময় ঠাই যিসকলে কোনোদিন গৈ নাপায় গতিকে সেই ঠাইতে গৈ তোমালোকে বাস কৰিবা য'ত ভগৱানৰ নাম ভগৱন্তৰ ভকত বৈষ্ণৱ য'ত প্ৰৱেশ নহয় সিটো দুৰাচাৰ পাপৰ ভাণ্ডাৰ চাৰিবে নলাগে তাক ধৰিবিহি বলে বান্ধি হাতে গলে জানতে আন যাত নাক ও সেহি মহাৰাৱ ও সেহি মহাৰণ পৰম বাসন অ দাঙ্গে কোবাই কৰচোন অচিনাইলো পৰায়া মূৰ গালয়া হে মনুষ্য লোকত যমৰজা মনুষ্যৰ মাজত কোন কোন ঠাইত এই যমদূতসকল যাব পাৰিব সেই ঠাইবিলাক দেখুৱাই দিছে বোলে কি য'ত ভকতৰ কোনোদিন প্ৰৱেশ নহয় য'ত ভগৱন্তৰ নাম বস্তুৰ প্ৰকাশ নহয় যি অন্য মায়াময় মোহময় কৰ্মবিলাককে কৰি থাকে যাৰ কাণত ভগৱন্তৰ নাম বস্তুৱে হুলে পিন্ধাদি পিন্ধে যিজনক নামে উদ্ধাৰ নকৰি কষ্টহে দিয়ে গতিকে সিটো দুৰাচাৰ পাপৰ ভাণ্ডাৰ চাৰিব নালাগে তাক সেই পাপৰ ভাণ্ডাৰ ৰূপী সেই দুৰাচাৰজনক তোমালোকে আৰু কেতিয়াও নেৰিবা
ধৰিবিহি বলে বান্ধি হাতে গলে জানতে আনজাত তেওঁ সেই জীৱাত্মাক হাতে ভৰিয়ে ধৰি বান্ধি আৰু আনোতেও যান্ত্ৰণা দি দি কষ্ট কৰি কষ্ট দি দি আনিলা সেই মহাৰণ্ড পৰম পাখণ্ড সেইজন মহা পাপ অহংকাৰী আৰু সেইজন পৰম পাখণ্ড ডাঙে কোবাই কৰছো তাক চন্দনলৈ তোমালোকে কোবাই কোবাই তাক শাস্তি দিবা চিনাইলো পৰায়া মূৰ আজ্ঞালয়া মনুষ্য ৰূপৰ মই তোমালোকক ক'ত ক'ত গৈ জীৱ আনিব পাৰিবা সেই ঠাইবিলাক দেখুৱাই দিলোঁ গতিকে সেই ঠাইত গৈ তোমালোক ঘূৰি ফুৰিবা আৰু পাপী জীৱবিলাকক শাস্তি দি এই জন্মগৰলৈ আনিব পাৰিবা দূত কয়েতে কহি জমে পাছে কৃষ্ণৰ দিশ কচাই করি কৃতান জলি বলিলা বিনয় হয়ায়বনতকাই এ তোমার নামর সেৱকৰদায় পাৱয় প্ৰভুক অই সে ভয়লো অসান তো ভগৱান কৃষ্ণ ক্ষমা ভিক্ষা মাগিছে হে দৈৱকী নন্দন হে জগতৰ ঈশ্বৰ হে কৃষ্ণ মোৰ তিনিজন দূতে তোমাৰ নামৰ মহিমা নাজানি তোমাৰ ভকতক গৈ শাস্তি দিছিলে গতিকে মই তোমাক কৃতাঞ্জলি কৰি বিনয় ভাৱেৰে মই তোমাৰ চৰণত অৱনত অৰ্থাৎ তললৈ মূৰ কৰি হে ভগৱান কৃষ্ণ মই তোমাক কৃতাঞ্জলি কৰি স্তুতি কৰিছো তোমাৰ নামৰ মহিমা নাজানি মোৰ তিনিজন দূতে তোমাৰ ভকতক স্পৰ্শ কৰি শাস্তি দিছিল গতিকে মোৰ সেৱকৰ দায় মোৰ জন্মজাৰ গাটো লাগিছে স্পৰ্শ কৰিছে গতিকে এই দুখ মোৰ হোৱাৰ বাবে মোৰ মনত অসন্তোষ হৈছে মই সন্তুষ্টি লাভ কৰিব পৰা নাই এইবুলি যমৰাজাই ভগৱান কৃষ্ণৰ ওচৰত ক্ষমা বিচাৰিছে হে ক্ষমিও কচামী জানিবায়ামিষি কৰিলো এইটো অকৰ্ম হয়ো গহদয় কৃষ্ণ কৃপাময় ক্ষমা হে মহন্ত ধর্ম হেহি বুলি জমে কৃষ্ণৰ চিন্তিস্বৰ প্ৰেম পৰহিল লোতক জৰিল অনেৰিলা হৰিশ অনেৰিলা হৰিষ্ম হৰি ৰাম হে ৰাম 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 ৰাম
জমরা যায় ক্ষমিও ক স্বামী জানিবা আমি সে করিলো ইটো অকর্ম এই তোমার ভকতৰ জীৱত জীৱতক আমি কষ্ট দি আমাৰ দূতৰ যোগেদি যিখিনি কৰালো সেয়া আমাৰে অপকৰ্ম এই জগতৰ হৰি তুমি সদায় হোৱা তুমি কৃষ্ণ তুমি ভকতৰ কাৰণে কৃপাময় গতিকে তুমি মহান ঈশ্বৰ মহান তত্ত্ব তুমি মহান ঈশ্বৰ বাবে তোমাৰ ক্ষমাই হ'ল তোমাৰ ভুৱন গতিকে যম মৌন হৈ ভগবান কৃষ্ণৰ চৰণ একান্ত চিন্তে চিত্তে চিন্তা কৰি সপেম ভকতিৰ ভাৱেৰে অন্তৰংগা ভকতিত কৃষ্ণ কৃষ্ণ ধ্বনিৰে দুচকুৰে চকু পানী পোৱালে গতিকে ভাগৱতৰ ষষ্ঠ স্কন্ধত যমৰ দ্বাৰা জীৱৰ অধিকাৰ কেনে জীৱত যমদূতৰ শাস্তি দিয়াৰ অধিকাৰ আছে এই সীমা ভাগৱতৰ ষষ্ঠ স্কন্ধত যম ৰজাই দেখুৱাইছে যি ভগৱান কৃষ্ণক ভকতি কৰে যি ভকতৰ সং লয় যি ভগৱান কৃষ্ণক ভাল পায় যি কায় বাক্যমন ভগৱান কৃষ্ণ তৰ্পণ কৰে তেনে শুদ্ধ জীৱৰ ওচৰলৈ যমদূতক প্ৰৱেশ কৰিবলৈ পালন কৰিছে নিষিদ্ধ কৰিছে গতিকে নাম ল'লেই পুণ্যৰ ভাগ লাভ কৰা যায় আমাৰ এই পাপময় কলিকিত মলেৰে সৈতে এই কলিৰ অপবিত্ৰ জীৱনটোকো আমি এই ভাগৱত কথা শ্ৰৱণ কীৰ্তন আৰু মননৰ যোগেদি পুণ্যৰ স্পৰ্শ দান কৰিব পাৰোঁ যমৰজাই তিনিজন যমদূতক কোৱাৰ চলেৰে ভাগৱত শাস্ত্ৰত এজন বৈষ্ণৱে বিষ্ণুৰ দূত তিনিজনক যেন জনায় ছবি চন্দ নাম ধৰ্মৰ মৰ্ম হে বৈষ্ণৱৰ মহিমা ক যমৰ মুখত শুনি এহে গব শিল সেহি দিন ধৰি পাছে ভক দেখিলেও অতৰতৰি কাম্পে দো তৰে থাকে চকু চিপি কত যাই পাছে গুচি অচাহিবে নোৱাৰে মা তুলি এ প্ৰভাৱ দেখিয়া বলে বৈষ্ণৱ ৰজিতো তেজ এ জুনু মাৰে আমাক হামুলি বৈষ্ণৱৰ মহিমা বিষ্ণুৰ মহিমা ঈশ্বৰৰ মহিমা আৰু হৰি নামৰ মহিমা এই সমস্ত কথা যম ৰজাৰ মুখেৰে যমদূত তিনিজনে শ্ৰৱণ কৰি তেওঁলোকৰ হৃদয়ত মহাভয় প্ৰৱেশ হ'ল সেই দিন ধৰি ভকতক দেখিলেও এই যমদূত তিনিজনে তৰতৰাই কম্পমান হ'বলৈ লয় দৰে থাকে চকু চিপি কতো যাই পাছে গুচি চাহিবে নোৱাৰে মাথা তুলি কি হয় ভয়ত চকুকেইটা জাপ খুৱাই ভয়ত মুদি থাকে আৰু ভকতক দেখিলে ভয়ত ভিৰি পলাই লৌৰিব বিচাৰে কিয়নো বৈষ্ণৱৰ ঈশ্বৰময় যি পবিত্ৰ তেজ এই তেজত পাপীক শাস্তি দিয়া তিনিজন যমদূতে দৰ্শন পালেই ভীতিগ্ৰস্ত হয় কাতৰ কীৰ্তনৰ কীৰ্তনৰ ধনী যথা যতে শুনে হৰি কথা
তাকো ডরি অন্তরে পলাই হে নামর শুনন্তে দুল হরি মুখে মাত বুল হে লবণয় পাশ কোন নাহি শ্রুতি যেন মরা শ্রকে কাটিলে কপরা জুনু আজি বুরে হজিবান কথা কই তাকো বুলে নাম লই অ দরতে দূরত ধাতু রই কি বুলি গলে যে কীৰ্তনৰ ধনী যথা জড়িত কোনে হৰি কথা তাকদৰি অন্তৰি পলাই যি ঠাইত হৰিৰ গুণ কীৰ্তনৰ ধনী হয় সেই কথা জমদূত তিনিজনে শুনাৰ লগে লগেই তেওঁলোকৰ মুখৰ মাতবোল হৰণ হৈ যায় আৰু তেওঁলোকে তাৰ পৰা পলাব বিচাৰে নাহি স্তুতি জেনমৰা চককে কাটিলে কপৰা তেওঁলোকৰ দেহত চেতনা নাইকিয়া হৈ যায় কাৰ যমদূত তিনিজনৰ যদি হৰিৰ নামৰ কিংগমন্ত ধ্বনি তেওঁলোকে যদি শুনিবলৈ পায় মোৰ মন যেন আজি বুলি যে মোৰ মনটো যেন আজি ডুব যাব ক'ত অ জীৱান কথা কৈ যদি অন্য কিবা কথাও কোনোবাই কয় অ তাকো বোলে নাম লৈ ঐ ভগৱানৰ নাম ল ভগৱানৰ নাম স্মৰণ কৰে দৰতে দূৰত ধাতু আমাৰ ভগৱানৰ নাম কোনোবাই ল বুলি ক'লেও আমাৰ ভয়ত আমাৰ পাণ বাঢ়ি যোৱাৰ তিনিজন সম্পূতে হৰিনামৰ মহিমা বিকট কৰিছে ভাগৱতৰ ষষ্ঠ স্কন্ধৰ অতামি হে করে আনে কনা কনি যদি শুনে ঋণি ঋণি এ থমকিও নামে নপাতি হে অন্য অন্য বুলৈ শুনো গাৱৈ হৰি গুণ হে পলাই মাক লাগিবা ধৈ গাতি হে মহাত ৰাস হুয়াৱাতি স্বপ্ন কুচেন চাৱৈ ৰাতি হে পলা পলা চকে পাই লেখেলি হে হিমতে দুতগণে অসুখ অশান্তি মনে হে পলাই অবৈষ্ণৱ হে পলাই অবৈষ্ণৱ হে পলাই বৈষ্ণৱ কলা গ ভগৱান বিষ্ণুৰ বৈষ্ণৱক যদি কেনেবাকে দৰ্শন পায় এই যমদূত স্বৰূপ কফ বাত পিত্ত আদি ব্যাধিবিলাক পলাই পতং দিবলৈ বাধ্য হয় কিয়নো অ থমকি অনাৱে কাণ পাতি অন্য অন্যই বোলে শুন জুনু গাৱৈ হৰি গুণ পলাই বাক লাগিবা ইজনে সিজন যমদূতক কয় হীৰা কলোৱা কলোৱা বোলে কিয় বৈষ্ণৱে তেওঁলোকৰ স্বামীৰ নাম লৈছে
মহাত্রাস হুয়াতি স্বপ্ন তো স্থ হয়ে যাতি পলা পলা সককে পাইলে কিদি স্বপ্ন তো জমদুতে পলা পলা ইয়ার পর রক্ষা পা বলি নিজে নিজক যেন কবলে লয় বলে কিয় বিষ্ণুর সত্যই কাটি নহলে আমার খন্ড খন্ড করিব এই মতে দূতগণে অসুখ অশান্তি মনে পলায় বৈষ্ণবক লাগনে বৈষ্ণবক কোনোদিন লগ নিদিয়াগে এইদরে যমদূত তিনিজনে সদায় ভগবন্তর ভকত বৈষ্ণবর পরা দূরত্ব অবস্থান করে ভাগবতর ষষ্ঠ স্কন্ধত যম রজার তিনিজন যমদূতে হরির ভকতি নাম ধর্মর মহিমা নিজেই নিজক কই আমাক যেন শিকাব বিচারিছে যে পুণ্যর বলত নরতনু যদি লাভ করিব পড়া হয়েছে তেতিয়াহলে একান্ত চিত্তে ভগবান কৃষ্ণর চরণ উপাসনা করা হে কহিল নিপতি ধর্ম কৃষ্ণর কীর্তন ধর্ম এ জগত মঙ্গল ইসে নিজ এ মহা মহা পাপরাশি ইহে এহি হে বিনাশে আসি অভারই পাপর যত বি কৃষ্ণ গুণ নাম স্মরি শ্রবণ কীর্তন করি অজেন মতে শুদ্ধ হুয়ে নরে হে কুটি তীর্থ ব্রত তপে কুটি জাগ যুগ জবে অসীমত পবিতন করে কৃষ্ণপদ বঙ্গজর মধু বিয়েজি দুনর তার মন নপরই কর্ম কৃষ্ণ তেখে করৈ রতি অমিলয় মহাবীরপতি এ ঘোর দুঃখময় বিষয় ভগদিন আদরি যেত পায় চিত্ত করিত তার কর্ম সকলে বিফল অজেন ধুয়াই নেই হাতি ধুনাই লুটা মাটি গাঁত বান্ধবয়াতি মে পূর্বতম গষ্ট ঋষি মলয়া পর্বতে বসী হে আসন্ত হরি কক ধ্যান হে কহিলন্ত মুত কথা ইটো ইতিহাস কথা অ নাম বিনে ধর্ম না হি ও জানিলা পরীক্ষিত নাম ধর্ম বিপরীত
এ কহিলো তো মাত না ইয়াতরে ও ইহাত বিশ্বাস করি যেতো ফুরয় নাম ধরি অসিত হকে সংসার কতরে হে হরিনাম হে রাম রাম যে এই সমস্ত তত্ত্ব কথা শুকদেব গুরু ভগবানক কোনে কৈছিল সাধন সিদ্ধ মহান দিহি অকস্তি মুনিয়ে কৈছিলে যে মলয়া পৰ্বতত তেওঁ যেতিয়া একান্ত চিত্তে বহি হৰিক ধ্যান কৰিছিল আৰু তেতিয়া মই যেতিয়া কৃষ্ণৰ কীৰ্তন কৰি কৰি তেওঁৰ চৰণ সেৱা কৰিছিলোঁ হে পাণ্ডৱৰ নাতি পৰীক্ষিত এই অজামিল উপাখ্যানৰ কথাখিনি তেতিয়া মোক সেই মহান ঋষিয়ে টান কৰিছিল গতিকে তুমিও এতিয়া জানিলা আৰু বুজিলা যে নাম ধৰ্ম হ'ল বিপৰীত বস্তু মই তোমাক দয়া কৰি এই নাম ধৰ্মৰ বিষয়ে জনালো ইয়াত বিশ্বাস কৰি যিটো ফুৰে নাম ধৰি যিজনে হৰিৰ নামত বিশ্বাস কৰি ভগৱানৰ নাম বস্তু শ্ৰৱণ কীৰ্তন কৰে তেওঁ এই দুখময় শান্তনাময় বিষময় এই সংসাৰৰ সমস্ত দুখৰ কষ্টৰ পৰা উদ্ধাৰ হৈ যায় কবিৰ উপদেশ হে শুনিও কহ ভাষণ মহা ভাগৱত পদ অতি নিউল কদয়ে তো সার হে করিও বিশ্বাস আত এরায়ু জমর হাত অনাম বিনে নাহিকে নিস্তার হে বুঝি বাসাস্তর মজ্জা কৃষ্ণকে সে দেবর রাজা এ হরিনাম ধর্মর ঈশ্বর হে জপতপ তীর্থ স্নান জাগ যুগ মহাজ্ঞান এ জানা সমে নামর কিঙ্কর হে নাহিয়াত অন্য কথা বিরছিল কৃষ্ণ কথা হে আক শুনি হৈও সন্তোষ হে নিন্দালো বুলি বা মোক কৃষ্ণয়ে সবে খন নায়ক এ আছে বহা তোতা যদুষ হে হরি হরি নাম স্মর সমস্তে ছিদ্ৰক হৰৈ হে মহন্তৰ হেনখে সন্মত হে নামবিনে নাহিয়ান অজামিল উপাখ্যান হৈহি মানে ভৈলাস কৰো সেৱ হেন কৃপা কৰা দেৱ হে তোহ মাতেহে থাকৈ যে নমতি হে চৰণে বিক্ৰয় গলো
ভৃত্য হইল এই জন্মে জন্মে তুমি মোর গতি হে মই মহামৃহমতি তোমাত নকৰি ৰদি হয় তোমায় নীল লে জালে হে হৈ দেৱ উপসাম তোমাৰ স্মৰণ নাম হে নচাৰুক মুৰয়ন এ নামে সে মুখৰ বিজয় কৃষ্ণে সে ক্ৰোহিত নিজ এ ভৈলত ৰজ প্ৰসাদে বিদিত হে তুমি সে পৰম গুৰু ভকতৰ কল্পদৰু হে জানা তুমি যাৰ যে নচিত্ৰ হে কৰো কৃষ্ণ কৃতাঞ্জলি ধৰা মোক দাস বুলি এ হেৰা কৰো সহস্ৰ প্ৰণাম হে কৃষ্ণৰ ভিতৰ ভিতৰ শংকৰে ৰচি লাগিত হে নিৰন্তৰে বোলাৰা মৰাম হে নিৰন্তৰে বোলাৰা আজি অন্ত অজামিল উপাখ্যানৰ যি তত্ত্ব কথা এই তত্ত্ব কথাৰ ষোল্ল নম্বৰ ভাগি পাঠ আৰু পৰ্যালোচনাৰে সমাপ্ত হৈছে এই কৃপালু গুৰুমূৰ্তি বাপ বান্ধৱ সমস্ত তিনিজন যম যম ৰজা আৰু ভগৱান কৃষ্ণ সংযমনি নগৰত থকা যম ৰজা আৰু যম বৈকুণ্ঠত থকা বৈকুণ্ঠপতি কৃষ্ণ বৈকুণ্ঠত আনন্দেৰে হৰিৰ চৰণ সেৱা কৰা চাৰিজন সিদ্ধ ই সমস্তবিলাকে শুদ্ধ কৰি দিব বিচাৰিছে কাক এই জীৱবিলাকক এই জীৱ কি এই জীৱ হৰিৰ অংশ হৰিৰ অংশ হৰি হ'ল পৰমাত্মা এই পৰমাত্মাৰ অংশ আত্মা আহি জীৱৰ লগত যোগ হৈ জীৱাত্মা এইটো কাৰণে অজামিল অজৰূপেৰে আত্মা অমিল ৰূপেৰে জীৱ আত্মা আৰু জীৱ যদি এক হয় তেতিয়াহ'লে নাৰায়ণক স্মৰণ কৰিব পৰাৰ শক্তি আৰু সামৰ্থ্য লাভ হয় সেইবাবে নাৰায়ণ অনন্ত আসনত অৱস্থান কৰি সমস্ত জগত ব্ৰহ্মাণ্ডক প্ৰতিপালন কৰি আছে সেই নাৰায়ণ স্বৰূপ নিৰ্গুণ নাম বস্তু চাৰিবেদৰ সাৰ তত্ত্ব ব্ৰহ্মাদেৱক এই নাৰায়ণেই এই ৰহস্যময় ভাগৱত শাস্ত্ৰ দান কৰিছিল ভগৱন্ত প্ৰভুৰ অমৃতময় ঈশ্বৰ তত্ত্ব ভাগৱতৰ ষষ্ঠ স্কন্ধৰ অজামিল উপাখ্যান শুকদেৱ গুৰু ভগৱানে জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ পাৰৰূপী গংগাৰ পাৰত পাণ্ডৱৰ পবিত্ৰ মাতি পৰীক্ষিতক জনালে এই কাহিনীটো মলয়া পৰ্বতত মহাযোগ আচৰণ মহান তপস্যা কৰি ভগৱন্ত প্ৰভুক মলয়া পৰ্বতত বহি একান্ত চিত্তে ধ্যান কৰা অগস্ত ঋষিয়ে শুকদেৱক জনাইছিল আৰু শুকদেৱে জীৱ উদ্ধাৰৰ ব্যৱস্থা কৰি পাণ্ডৱৰ নাতি পৰীক্ষিতৰ সমস্ত পাপ মোচন কৰাৰ চলেৰে সমস্ত জীৱকী হৰি ভকতিৰ মহিমা ই কলিযুগত যেন লাভ কৰি দিয়ে
গুরুজনাই জগৎগুরু শ্রীমন্ত শঙ্করদেব গুরুজনাই ভাগবতর ষষ্ঠ স্কন্ধৰ অজামিল উপাখ্যান পদবন্ধে নিবন্ধন করেছে আর পদর অন্তত তেখেতে আমাক উপদেশের আর্হি জানাইছে বলে যে মহাভাগবতর পদ শ্রবণ কীর্তন করা তিনিও লোকত অর্থাৎ স্বর্গ মধ্য আর পাতাল ইয়াতকে হার বস্তু এক নাই ইয়াই হরির তত্ত্ব ঈশ্বরের রম্মিত বস্তু গতি শাস্ত্রর মজ্জা বা তার আসল আত্মাটুক বুঝি কৃষ্ণদেবেই হল সকল ধর্মর রজা আর ধর্মর রজা হল যম আর এই ধর্ম রজাই গুণ কীর্তন করে হরিনাম গতি হরির নাম হল ধর্মর রজা নাম হল ভগবানতকৈও সার শক্তিমন্ত বস্তু জপ তপ তীর্থ স্নান যাগ যোগ মহাজ্ঞান এই সকলবিলাক হরির নামৰ দিন হরির নামৰ কিঙ্কর বলে কৈছে গতি অন্য কথাত আর আমি কান দিব নালাগে কোনোবাই নিন্দা করলেও আমি তাক আর আহ্বান করব লাগে যে ভগবান কৃষ্ণর নাম শ্রবণ কীর্তন করে আমি আমার জীব উদ্ধারের পথটা যাতে প্রশস্ত করব পারো নামে সে মুখ্যর বীজ কৃষ্ণহে সুধির নিজ নাম হল মুখ্য সাধনের বীজ স্বরূপ কঠিয়া স্বরূপ আর কৃষ্ণ কি কৃষ্ণ হল এই নামর সুহিত তত্ত্ব গতি ভগবান কৃষ্ণর এই অমৃতময় ভাগবত কথা পাণ্ডবর নাতি পরীক্ষিতর গুরু ভগবানের কৃপা লাভ হল শুকদেবর কৃপাত লাভ করলে পরীক্ষিতে আর যমর কৃপাত লাভ করেছে যমরূপে হি কৃপালো গুরুমূর্তি বাপ বান্ধব আই সমস্ত তুমি সে পরম গুরু ভকতর কল্পতরু জানা তুমি জানজন চিত্ত হিশিকে হৃদয়ের একতা কার মনত কি ভাব আছে কি ভক্তি আছে তেওঁ অন্তর জানে জগৎগুরু শ্রীমন্ত শঙ্করদেব গুরুজনাই দৈবকী নন্দন কৃষ্ণর চরণত প্রণাম জানাই কৃষ্ণর কিঙ্কর শঙ্কর স্বরূপ জগৎগুরু জানাই আমাক পদবন্ধে নিবন্ধন করে এই ভাগবত শাস্ত্র আর ভগবন্তর রহস্যবতীর অমৃত ভাগ দিব কৃপালু গুরুজনার চরণত আমি শতকোটি প্রণাম জানাই অজামিল উপাখ্যানের ষোলো নম্বর ভাগে পাঠ পর্যালোচনার অজামিল উপাখ্যানের আজি সমাপ্ত হয়েছে অহা ভাগে পাঠ পর্যালোচনার শ্রীমৎ ভাগবত অনন্ত কন্দলী বা শ্রী শ্রীচন্দ্র ভারতী বিরচিত ষষ্ঠ স্কন্ধর বিদ্যা সুবিধা এই ভাগ পাঠ পর্যালোচনা আমি আরম্ভ করি আর আমি আপনার জানাইছি আমার ভিডিওর লগত পথ সমূহ পরিপূর্ণ রূপত আপনাদের দেখা পড়ার ব্যবস্থা করছো যাতে পদর দর্শন হয়ে আপনাদের যাতে সেই কথা হৃদয় অনুভব করব পারে অহরি অনা জয় গুরু শঙ্কর কৃষ্ণ।